Hello everyone, good morning. Etia morning walk koribo ulai ahisu. Daily morning walk koribo ahu. Aru morning walk kori goi bhat pani banai khai meli duty ulai jao. Kintu aji jehetu deubar gotike olop aram se late koi ahisu duty joa kam nai jehetu. To ratipuwa vlog to arambho kori disu. Dintu ki koru dekhai thakim সম্পূৰ্ণ ভিডিওটো চাই থাকিব আশা কৰিছো ব্লগটো চাই আপোনালোকৰ ভাল লাগিব স্কিপ নকৰাকৈ ব্লগটো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল আৰু যদি হে ব্লগটো ভাল লাগে তেতিয়াহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো যিসকলে কৰা নাই আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফলো কৰি দিব ভিডিও কিটাও লাইক কৰি দিব আৰু 1 ঘণ্টা মৰ্নিং ৱাক কৰো কৰাৰ পিছত 1 ঘণ্টা ৱাক কৰো কৰি আকৌ এক্সাৰসাইজও কৰো অলপমান কৰি তাৰ পিছত ঘৰলৈ যাও তো আজি দেওবাৰ যেহেতু আৰামছে আহিছো আৰু তো দেখাইছো সম্পূৰ্ণ ভিডিওটো চাই থাকিব এয়া গৈ আছো এতিয়া ষ্টেডিয়াম পাম আৰু তো বেলেগ দিনাখন ডিউটিত যাব লাগে বুলি জলদি গুচি যাও কিন্তু আজি যেহেতু দেওবাৰ সেইকাৰণে লেট কৰি আহিছো আৰু আৰামছে এক্সাৰসাইজ কৰি মেলি যাম আৰু কাম নাই যেহেতু আজি তেনেকুৱা মানে ডিউটিত যোৱা কাম নাই বাকি বাৰো কাম আছে কিন্তু ডিউটিত যোৱা কাম নাই যেহেতু ইমান মানে টেনচন নাই আৰু আৰামছে কৰি থাকিম এপিনে যোৱাও কাম আছে আলহী খাবলৈ কত যাও কি কৰো দেখাই থাকিম এতিয়া মই ষ্টেডিয়াম পাইছোহি আৰু লাহে লাহে এয়া পালোহি ষ্টেডিয়াম এতিয়া যাও ভিতৰলৈ এপিনে অহা যোৱা কৰি আছিলো তেতিয়া ভিতৰলৈ যাও এইপিনে এয়া ফিল্ডৰ ভিতৰত এতিয়া বহুত কম আছে বল খেলি আছে এই তাত কিন্তু কমকৈ মানুহ আছে সোনকালে আহে যেহেতু এতিয়া 8টা বাজিলে গতিকে সকলোৱে গুচিয়ে গ'ল আৰু মোৰো এক্সাৰসাইজ কৰা হৈ গ'ল একদম ঘামি টাপি অৱস্থা নাই ভাগৰ লাগিছে তো এক্সাৰসাইজও কৰা হৈ গ'ল গোটেইখিনি হৈ গ'ল এতিয়া যাও গৈ পিনি কাপোৰ কানি ধোৱা কাম আছে ঘৰ চাফা কৰা কাম আছে সেইখিনি কৰি মেলি আকৌ ভাত খোৱাৰ নিমন্ত্ৰণ আছে গতিকে ভাত খাবলৈ যাবও লাগিব লগৰ এজনে মাতিছে ভাত খাবলৈ তো এতিয়া গৈ নিজৰ কামখিনি কৰি মেলি তাৰপিছত ওলাই যাম ও এতিয়া মই পাইছোহি তৰুণ ফিল্ড এইবোৰ গাড়ী ৰখি আছে পেড কৰিব অহা পুলিচ ষ্টুডেণ্টবোৰ আৰু সেইপিনে কৰি আছে পেড আজি যেহেতু 13 তাৰিখ মাজত এটা দিনহে আছে 15 আগষ্টৰ কাৰণে গতিকে কৰি আছে পেড পুৰা ফিল্ডখন ধুনীয়াকৈ সজাই ৰাখিছে দেখাইছো মই তো মই দূৰৰ পৰা অলপ ভিডিঅ' কৰিছো এইপিনে পেড কৰি আছে এইখন মিনিষ্টাৰ অহা গাড়ীখন বগা গাড়ীখন ৰেডি কৰি ৰাখিছে
সেয়াই মৰ্ণিং ৱাক কৰি আহি অলপ 15 আগষ্টৰ পেড হৈ আছে যিহেতু ৰখি পেলাই অলপ বাহিৰৰ পৰা ময়ো চালোঁ পেড কৰা আৰু আপোনালোককো দেখালোঁ যিহেতু আজি 13 তাৰিখ মাজত এটা দিনহে আছে 15 আগষ্টৰ কাৰণে গোটেইখিনি ৰেডি হৈ গৈছে পেড কৰি আছে প্ৰেক্টিছ চলি আছে আৰু চলিয়ে থাকিব দুপৰীয়া সময় লাগে তো মোৰ যিহেতু কামো আছে কাপোৰ চাপোৰ ধোৱা মেলা ঘৰ চৰ চাফা কৰা আৰু ভাত খাবলৈও যাব লাগিব গতিকে গুচি আহিলোঁ অলপ বাহিৰৰ পৰা ৰখি পেলাই চালোঁ মই চোৱাৰ লগতে আপোনালোককো দেখালোঁ তো এইখন এখন গেট আৰু 15 আগষ্ট হৈ থকা ফিল্ডৰ ওচৰতে যিহেতু আমাৰ ৰুম গতিকে এইটো ৰাস্তাইদি মই গৈ আছোঁ ৰুমলৈ তো সেয়াই তো বাই বাই আৰু এডাল নিমপাত লৈ আহিছোঁ নিমপাত দিলে হেনো যদি চাউল বহুত দিন থোৱা যায় নিমপাত দি থ'লে চাউলত পোক নধৰে যিসকলে নাজানে কৰি চাব পাৰিব গতিকে মোৰ অলপ বেছিকৈ চাউল আছে বহুত দিন থৈ দিলে পোকে ধৰে ন তাৰ কাৰণে নিমপাত এডালো পালোঁ কাটি থৈ দিছিলে 15 আগষ্টৰ ফিল্ডখন চাফা কৰোঁতে তো তাৰ পৰা এডাল ছিঙি লৈ আহিলোঁ এডাল এতিয়া চাউলত ভৰাই থৈ দিম মই একদম পোক নধৰে যিমান দিন থ'লেও চাউল পোক নধৰে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে বহুত বেছি দীঘল হৈ যাব গতিকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'বোৰো লাইক কৰিব আপোনালোকে তেতিয়াহে মই আগবাঢ়ি যাব পাৰিম নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই বাই এইখন গেট আমাৰ ৰুমৰ সন্মুখতে আমাৰ ৰুমটো এইখিনিত হয় তো পূৰা সন্মুখতে হয় এখন গেট তো এখন গেটেদিও চাব পাৰি এইফালে পেড চলি আছে যাওঁ ঘৰলৈ